থকা লঙ্কা দিব। নমস্কাৰ, মোৰ নাম দীপক মহন্ত। নমস্কাৰ, মোৰ নাম কংকনা মৰাণ। হয়, মই চৰাইটো কুকুৰা বিচাৰিছোঁ দেখা পালোঁ আৰু দেখা পাই কংকনাকো চাবৰ কাৰণে মাতিলোঁ। তাৰপিছত কংকনাই চাবৰ আহিলে, চোৱাৰ পাছত তাইয়ে ভিডিঅ' আৰু ফটো, মই ভিডিঅ' বনালোঁ, ফটো মাৰিলোঁ। তাৰপাছত চিনাকি এনেই দাদা বিপ্লৱ দাদা সিহঁতক দিলোঁ, সিহঁতে পলাশ দাদা তাৰপিছত বিনন্দ দাদাহঁতক পঠাই দিলে। তেনেকুৱাকৈ মানে এই চৰাইটোৰ বিষয়ত প্ৰচাৰ হ'ল। চৰাইটো তেনেকুৱাকৈ আমি নাম নাজানিছিলোঁ, গাঁৱৰ সকলোৱে প্ৰথম দেখিছোঁ জন্ম হোৱাৰ পৰা
চৰাইটো। তাৰপাছত এই পৰ্যটকবিলাক আহিলে দূৰ দূৰণিৰ পৰা সিহঁতে নামকৰণ কৰিলে, আমি মানে নাজানো ইয়াত নামটো দিন কণা এনেকৈ ইংলিছত গ্ৰেট আৰ্ট নাইট জাৰ বুলি কোৱা হয়।